নমস্কাৰ শ্ৰদ্ধাৰ চাবিদসকল, আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আজি ওদালগুৰি জিলাত ছেল্ফ ইভালুৱেশ্যন অনুষ্ঠিত হ'ব কাৰণে গৈ আছে আৰু এই ছেল্ফ ইভালুৱেশ্যন দিনটোত আমাৰ ওদালগুৰি জিলাৰ নলখামৰা মণ্ডল সমল কেন্দ্ৰ অৰ্থাৎ মই যিটো কেন্দ্ৰৰ CRCC কোঅৰ্ডিনেটৰ, সেই কেন্দ্ৰটোত কেনেকুৱা ধৰণে ছেল্ফ ইভালুৱেশ্যন অনুষ্ঠিত হৈছে আৰু ছেল্ফ ইভালুৱেশ্যনৰ আগদিনা আমি ছাৰ বাইদেউসকলৰ লগত কেনেকুৱা ধৰণে ইণ্টাৰেকশ্যন কৰিছোঁ, কি কি কথা ক'লোঁ, আটাইখিনি কথা আপোনালোকক ক'বৰ কাৰণে চেষ্টা কৰিম। Oh,